Adobe Photoshopৰ টুল প্লেট সম্ভৱতঃ আটাইতকৈ সঘনাই ব্যৱহৃত অংশবোৰৰ এটা। তুমি যদি Adobe Photoshop ব্যৱহাৰ কৰিব বিচাৰা তেন্তে এই টুলবোৰ কেনেদৰে সুন্দৰভাৱে ব্যৱহাৰ কৰিব লাগে বুজিব লাগিব। হয়, এই ভিডিঅ'টোত টুল বক্সৰ কিছুমান টুল ব্যৱহাৰ কৰিবলৈ শিকাম। টুলবোৰৰ বিষয়ে ভালদৰে বুজিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব লাগিব। তোমাক আমাৰ mselearn চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই ৰাজু দাস। তোমালোকে Adobe Photoshopৰ বেছিক কামবোৰ কেনেদৰে কৰে তাক জানিবলৈ এই ভিডিঅ' সিৰিজটো তৈয়াৰ কৰিছোঁ। পিছৰ ভিডিঅ'ত Adobe Photoshopৰ লেটেষ্ট ভাৰ্চনৰ টিউটৰিয়েল ভিডিঅ' তৈয়াৰ কৰিবলৈ চেষ্টা কৰিম। আহা আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে Photoshop 7 ওপেন কৰোঁ আৰু নিউ পেজ এটা ক্ৰিয়েট কৰোঁ। তাৰ বাবে ফাইল টেবৰ পৰা নিউ সিলেক্ট কৰোঁ। প্ৰেজেন্ট সাইজ সেকশনত সাইজ 5x7 সেট কৰোঁ। কন্টেন্ট সেকশনত বেকগ্ৰাউণ্ড হোৱাইট সিলেক্ট কৰি ওকে প্ৰেছ কৰোঁ। মেক্সিমাইজ কৰি ফটোটো ফুল সাইজ কৰোঁ। পেজটো ৰোটেট কৰিবলৈ ইমেজ টেবলৈ গৈ ৰোটেট কেনভাছত 90 ডিগ্ৰী CW সিলেক্ট কৰোঁ। পেজটো ৰোটেট হ'ব। গ্ৰেডিয়েণ্ট টুলটো সিলেক্ট কৰি পেজটোত বেকগ্ৰাউণ্ড এটা দিওঁ। অপশ্যন বাৰত থকা এডিট অপশ্যনটোলৈ গৈ গ্ৰেডিয়েণ্ট এডিটৰ ওপেন কৰি প্ৰেজেণ্ট কালাৰ ব্লু ৰেড য়েল্লো সিলেক্ট কৰি ওকে প্ৰেছ কৰোঁ। টপ সাইডত ক্লিক কৰি তললৈ ড্ৰেগ কৰোঁ। কালাৰ ফিল হ'ব। কালাৰটো লাইট কৰিবলৈ লেয়াৰ প্লেটলৈ গৈ ফিল অপেচিটি চেঞ্জ কৰোঁ। PNG ইমেজ ফাইল দুটা সিলেক্ট কৰি ফটোশ্বপলৈ ড্ৰেগ কৰোঁ। দুটা সিলেক্ট কৰিবলৈ এটাত ক্লিক কৰি কিৱৰ্ডত কন্ট্ৰল কি প্ৰেছ কৰি নেক্সট ফাইলটোত ক্লিক কৰিব লাগে। ফাইলটোৰ টপ বাৰত ক্লিক কৰি ফাইলবোৰ মুভ কৰিব পাৰোঁ। এড কৰিব বিচৰা ফাইলটো কন্ট্ৰল কি প্ৰেছ কৰি আমি ক্ৰিয়েট কৰি থকা ফাইলটোলৈ ড্ৰেগ কৰোঁ। ফাইলটো এড হ'ব। সাইজটো সৰু কৰিবলৈ ফ্ৰী ট্ৰান্সফৰ্ম ব্যৱহাৰ কৰি ৰিসাইজ কৰোঁ আৰু সঠিক ঠাইত প্লেচ কৰোঁ। একেদৰে অন্য ফাইলটো ড্ৰেগ কৰোঁ আৰু ৰিসাইজ কৰি ফাইলটো এডজাষ্ট কৰোঁ। আৰু এটা ফাইল থাকি গ'ল। ফাইল এক্সপ্ল'ৰাৰৰ পৰা ফাইলটো ড্ৰেগ কৰি ৰিসাইজ কৰোঁ। লেয়াৰ প্লেটলৈ গৈ লেয়াৰটো ওপৰলৈ মুভ কৰোঁ। টেক্সটবোৰ কপি কৰিবলৈ MS Word ফাইলটো ওপেন কৰোঁ। টেক্সট সিলেক্ট কৰি অল সিলেক্ট কৰি Ctrl+C প্ৰেছ কৰি কপি কৰোঁ। Photoshop ওপেন কৰি টেক্সট টুল সিলেক্ট কৰোঁ আৰু টাইপ কৰিব বিচৰা ঠাইত ক্লিক কৰোঁ। Ctrl+V প্ৰেছ কৰি টেক্সটবোৰ পেষ্ট কৰোঁ। টেক্সটৰ সাইজটো ডাঙৰ হৈ আছে। সৰু কৰিবলৈ টেক্সটবোৰ সিলেক্ট কৰি Ctrl+C প্ৰেছ কৰি একেলগে এৰৰ কিটো প্ৰেছ কৰি টেক্সটটো সৰু কৰিব পাৰোঁ। অপশ্যন বাৰত থকা ফন্ট ষ্টাইলত নেৰো সিলেক্ট কৰোঁ আৰু মুভ টুল সিলেক্ট কৰি সঠিক ঠাইত প্লেচ কৰোঁ। ফ্ৰী ট্ৰান্সফৰ্ম ব্যৱহাৰ কৰি টেক্সট সাইজটো সেট কৰোঁ আৰু সঠিক ঠাইত প্লেচ কৰোঁ। অন্য টেক্সট লাইনটো কপি কৰি Photoshop ফাইলটোত পেষ্ট কৰি ফন্ট ফেমিলি চেঞ্জ কৰোঁ। সঠিক ঠাইত প্লেচ কৰোঁ। লেয়াৰ প্লেটত এতিয়া টাইপ কৰা টেক্সট লাইনটো সিলেক্ট কৰি তললৈ ড্ৰেগ কৰি ক্ৰিয়েট এ নিউ লেয়াৰত প্লেচ কৰোঁ। অন্য এটা একেই ধৰণৰ টেক্সট লাইন ক্ৰিয়েট হৈছে। এতিয়া ৱৰ্ড ফাইলৰ পৰা নেক্সট লাইনটো সিলেক্ট কৰি কপি কৰোঁ আৰু Photoshop ফাইলটোত পেষ্ট কৰোঁ। লেয়াৰ প্লেটৰ পৰা লেয়াৰটো সিলেক্ট কৰি তললৈ ড্ৰেগ কৰোঁ আৰু সঠিক ঠাইত প্লেচ কৰোঁ। একেদৰে অন্য টেক্সটবোৰ সিলেক্ট কৰি কপি কৰোঁ। পেষ্ট কৰি ফন্ট ফেমিলি আৰু ষ্টাইল চেঞ্জ কৰোঁ আৰু টেক্সটবোৰ সাইজ কম কৰোঁ। ৰিসাইজ কৰোঁ। কালাৰটো চেঞ্জ কৰিবলৈ অপশ্যন বাৰৰ পৰা টেক্সট কালাৰ সিলেক্ট কৰোঁ। কালাৰ পিকাৰৰ পৰা ব্লেক কালাৰ সেট কৰি ওকে প্ৰেছ কৰোঁ। মুভ টুল সিলেক্ট কৰি টেক্সটবোৰ মুভ কৰি সঠিক ঠাইত প্লেচ কৰোঁ।
শেষৰ লাইন দুটা কপি কৰোঁ টেক্সটবোৰ পেষ্ট কৰোঁ লাইন দুটা ডাঙৰ গেপছ হৈ আছে কমাবলৈ কেৰেক্টাৰ প্লেটত 20 pt টাইপ কৰোঁ এতিয়া টেক্সট সাইজটো সৰু কৰোঁ আৰু সঠিক ঠাইত প্লেচ কৰোঁ বাৰ্থডে লাইনটোত সিলেক্ট কৰি লেয়াৰ প্লেটত থকা লেয়াৰ ষ্টাইলত ক্লিক কৰি গ্ৰেডিয়েণ্ট অভাৰলে অপশ্যনত সিলেক্ট কৰি গ্ৰেডিয়েণ্ট এডিট অপশ্যনত ক্লিক কৰি প্ৰেজেণ্ট কালাৰ ব্লু ৰেড য়েল্লো সিলেক্ট কৰোঁ আৰু হোৱাইট কালাৰৰ ষ্ট্ৰক সিলেক্ট কৰোঁ সাইজটো সেট কৰি ওকে প্ৰেছ কৰোঁ একেদৰে হেপী লাইনটো গ্ৰেডিয়েণ্ট অভাৰলে অপশ্যন আৰু ষ্টক সেট কৰোঁ হয় এতিয়া এই ফাইলটো JPEG ফৰমেটত সেভ কৰি সোশ্যাল প্লেটফৰ্মত শেয়াৰ কৰিব বা প্ৰিন্ট কৰিব পাৰিবা নিশ্চয় এতিয়া ফটোশ্বপটো পাৰিম যেন লিখিয়া লাগিছে নহয়নে যদি হয় কমেন্ট এটা কৰি জনাবা আৰু বিভিন্ন Adobe Photoshopৰ টিউটোৰিয়েল ভিডিও ৰেডি হৈ আছে চেনেলটো সাবস্ক্ৰাইব এটা কৰা ভিডিওবোৰৰ নটিফিকেশন আগতীয়াকৈ পাবলৈ লগতে যদি ভিডিওটো ভাল পাইছা নিশ্চয় লাইক এটা কৰিবা তোমাৰ লাইক এটাই আমাক খুশ কৰি দিয়ে তোমাৰ বন্ধু বৰ্গৰ মাজত এই ভিডিওটো শেয়াৰ কৰিবা তেওঁলোকৰো ফটোশ্বপ শিকাত সহায় হ'ব আজি ভিডিওটো ইমানতে শেষ কৰিছো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ গুড বাই